অসমত আন্তঃৰাজ্যিক পাৰপত্ৰ প্ৰৱৰ্তনৰ দাবীত বৰডুমচাত যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিকৃতি। অসম সীমামূৰীয়া ৰাজ্য অৰুণাচল প্ৰদেশৰ সীমান্তত আন্তঃৰাজ্যিক পাৰপত্ৰ চেক গেট স্থায়ীভাৱে স্থাপন কৰা দীৰ্ঘদিনীয়া দাবীত বৰ্তমানেও অটল আছে জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ। তিনিচুকীয়া জিলাৰ মাৰ্ঘেৰিটা মহকুমাৰ অন্তৰ্গত বৰডুমচাত অৰুণাচল প্ৰদেশৰ গেটৰ সন্মুখত প্ৰতীকী চেক গেট স্থাপন কৰি আন্তঃৰাজ্যিক পাৰপত্ৰ ব্যৱস্থা প্ৰৱৰ্তনৰ দাবীত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰে। আজি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ তিনিচুকীয়া জিলা সমিতিয়ে পেঙেৰি বৰডুমচা আঞ্চলিক সমিতি, ডিগবৈ আৰু ফিলবৈ আঞ্চলিক সমিতি উদ্যোগত আজি অসমত ইনাৰলাইন পাৰ্মিট ব্যৱস্থা প্ৰৱৰ্তনৰ দাবীত প্ৰতীকী চেক গেট হিচাপে আজি বৰডুমচা পেঙেৰি আমাৰ সমীপত আমি প্ৰতিবাদ সাব্যস্ত কৰা হৈছে যে বহিৰাষ্ট্ৰ আৰু বহিৰাজ্যৰ অবৈধ বিদেশী আৰু অনুপ্ৰৱেশকাৰী সমস্যাই অসমৰ জনগাঁথনি সলনি কৰি পেলাইছে আৰু অসমৰ যি প্ৰৱজন এই প্ৰৱজনকাৰীয়ে অসমৰ খিলঞ্জীয়া লোকসকলৰ মাজতে সংঘাতৰ বৃদ্ধি পাইছে। এইবিলাক নিৰাময় কৰিবৰ কাৰণে, এইবিলাক ৰোধ কৰিবৰ কাৰণে, বিদেশী খেদিবৰ কাৰণে অসমত ইনাৰলাইন পাৰ্মিট ব্যৱস্থা দ্বাৰা সম্ভৱপৰ হ'ব। মই উদাহৰণ হিচাপে দিব খুজিছোঁ মিজোৰাম আৰু অৰুণাচলত ইনাৰলাইন পাৰ্মিট থকাৰ কাৰণে তেওঁলোকৰ জাতীয় অস্তিত্ব ৰক্ষা কৰিব পাৰিছে। গতিকে অসমত ইনাৰলাইন পাৰ্মিট ব্যৱস্থা কৰিবৰ কাৰণে আজি অসম জাতীয় যুৱ ছাত্ৰ পৰিষদে দাবী জনাইছোঁ কেন্দ্ৰীয় চৰকাৰক আৰু ৰাজ্য চৰকাৰক, আৰু ক'ব খুজিছোঁ যে এনেধৰণৰ আমাৰ যি আমাৰ জাতীয় অস্তিত্ব যি সংকটৰ অৱস্থাত আছে এইবিলাক নিৰাময় কৰিবৰ কাৰণে ইনাৰলাইন পাৰ্মিট ব্যৱস্থাৰ দ্বাৰা যিহেতু সম্ভৱ হ'ব, গতিকে শীঘ্ৰে অসমত ইনাৰলাইন পাৰ্মিট ব্যৱস্থা কৰিবৰ কাৰণে আমি অসম জাতীয় যুৱ ছাত্ৰ পৰিষদে আমি দাবী জনাইছোঁ। উল্লেখ্য যে এই গণতান্ত্ৰিক আন্দোলনক কোনো এখন চৰকাৰে গুৰুত্ব প্ৰদান নকৰি আজি পৰ্যন্ত অসমত আন্তঃৰাজ্যিক পাৰপত্ৰ প্ৰৱৰ্তনৰ কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত নহ'ল, যাৰ ফলশ্ৰুতিত আজি যুৱ ছাত্ৰ পৰিষদৰ কেইবাটাও আঞ্চলিকে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। ডিগবৈৰ পৰা ৰাজু হাজৰিকা, ৰিপৰ্ট অসমাদিত্য।